দেহি আগবাইছে ফি ওয়াশ লোটাস ম্যাট জেল এস পি এফ 50 ই ক্রিম নেই ইনোভেটিভ লাইট ওয়েট জেল হো ইজিলি অ্যাবজর্ব হো যায় জিওনি সেলফি স্ট্যান্ড এ ওয়ান স্মল ক্যান্ডিড ডাস্টিং পাউডার এল আই সি অফ ইন্ডিয়া হার পল আপকে সাথ বি ন্যাচারাল কেবল জুস নো এক্সকিউজ ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার অপবাদ লৈ মই জীয়াই থাকিব নোৱাৰো, মই মৰি যাম। এইবোৰ কথাত মাত পাতিলে দেউতাৰ যিহে মানুহ মোকেই সন্দেহ কৰিব। হয় নেকি? ঠিক আছে, তেনেহ'লে তুমি মোক থৈ আহাগৈ। বোলা ওলোৱা যোৱা, আজি কিন্তু কামটো ছাকচেছ কৰিহে ঘূৰিবা। কোনে ফোন কৰিছিল? আদিত্য মে, তোমাৰ খবৰ লৈছে। মোৰ খবৰ লৈছিল নে তোমাৰ খবৰ লৈছিল? বৰ বেয়া মানুহ। ভাগ্য ভাল ৰাজে তোমাক ভুল বুজা নাই। মই বুজিছোঁ বাইদেউ, মই সকলো বুজিছোঁ। মুঠতে তাইক এইখন ঘৰত ৰখাটো একেবাৰে উচিত হোৱা নাই। আমাৰ ব্ৰাদাৰে তাইক এৰি যাম বুলি এগ্ৰী কৰিলে যে, তাক এগ্ৰী কৰোৱা হ'ল। এইষাৰ কথা তাৰ মুখৰ পৰা উলিয়াবলৈ মই কিন্তু কম কষ্ট কৰা নাই দেই। তোমাৰ চুলিবোৰ কাটিবলগীয়া হৈছে। মই নোৱাৰো, কি হেয়াৰষ্টাইল কৰিম? হ'ব দিয়া। নহ'ব, কটাব লাগিব। দাড়ি চুলিবোৰ এনেকৈ ৰাখিলে মানুহটোক এনেই বেমাৰী বেমাৰী লাগে। মইতো বেমাৰীয়ে, মোৰ শৰীৰটোৱে বেমাৰী। দাড়ি চুলিয়েনো মোক কি বেলেগকৈ বেমাৰী কৰিব? তাৰমানে তুমি মোৰ কথা নুশুনা। মই বিচৰা ধৰণে তুমি থাকিব নোখোজা নহয়। মোৰ ভাগ্যই মোক তুমি বিচৰা দৰে থাকিবলৈ নিদিয়ে। মইহে তুমি বিচৰা ধৰণে থাকিব পৰা নাই ৰাজ। মই তোমাৰ বাবে এজনী ভাল পত্নী হ'ব নোৱাৰিলোঁ। এই ঘৰখনৰ বাবে এজনী ভাল বোৱাৰী হ'ব নোৱাৰিলোঁ। সবৰে কাৰণে মই এজনী বেয়া বোৱাৰী। আৰু এতিয়া সকলোৱে মিলি তোমাক চৰিত্ৰহীনা সজাব খুজিছে। ক'ৰবাত কিবা এটা গণ্ডগোল হৈছে বৈদেহী। মই বৰ্ণিলৰ শপত খাই কৈছোঁ ৰাজ, মই একো গণ্ডগোল কৰা নাই। মোক বিশ্বাস কৰা। মই তোমাক অবিশ্বাস কৰা নাই বৈদেহী। মই জানো তোমাৰ কোনো দুখ নাই। সেই সকলোবোৰ আৰ্টিফিচিয়েলি মেকিং কৰা হৈছে। তুমি মোক সঁচাকৈ বুজি পাইছা ৰাজ? অ' গড, তুমি মোক বুজি পোৱাৰ পাছত আৰু মোক একো নালাগে ৰাজ। কওক, মোক সকলোৱে চৰিত্ৰহীনা বুলি কওক। মোক গোটেই পৃথিৱীখনে অপবাদ দিয়ক। কিন্তু তুমি মোক বুজি পোৱাৰ পাছত মই আৰু কাৰোলৈকে কেয়াৰ নকৰোঁ। মই তোমাক ভাল পাওঁ বৈদেহী, বহুত ভাল পাওঁ। আৰু সেইকাৰণে তোমাক কোনোবাই বেয়া বুলি ক'লে বা তোমাক কোনোবাই মিছা অপবাদ দিলে মই সহ্য কৰিব নোৱাৰোঁ। আজি মোৰ ভাল পোৱাই মোৰ প্ৰেমে পূৰ্ণতা পোৱা যেন লাগিছে ৰাজ। মোৰ এটা অনুৰোধ ৰাখিবানে? তোমাৰ হাজাৰটা অনুৰোধ মই ৰক্ষা কৰিম ৰাজ। অনুৰোধ নহয়, মই কি কৰাটো বিচাৰা তুমি মাত্ৰ আজ্ঞা কৰা।
আদিত্য মোক মোৰ ওচৰলৈ লৈ আহিবা। আদিত্য মোক এবাৰ মোৰ ওচৰলৈ লৈ আহা, মই তাৰ লগত কথা পাতিব খোজো। তুমি জানানে আদিত্যমে এইখন ঘৰত ভৰি দিয়াৰ লগে লগে কিমান ডাঙৰ এটা ভূমিকম্প আহিব পাৰে? কোনোবাই তাক মিছবিহেভো কৰিব পাৰে। তুমি মোক বেয়া নাপাবা ৰাজ, আদিত্যমৰ দৰে ভদ্ৰলোক এজনক ইয়াত মাতি আনি মই অপমান কৰিব নোৱাৰোঁ। মই তেওঁক মাতি আনিব নোৱাৰিম। খবৰ কওক, কি বুলিনো ক'ম, আপুনিতো জানেই তাৰ আকৌ এবাৰ ষ্ট্ৰক হৈ গ'ল। বৈদেহী মুখৰ পৰা সকলোবিলাক কথা শুনিছোঁ। তেওঁ ভাল পাব বুলি কৈছে হ'লো? ভাল পাইছে বুলিনো কেনেকৈ ক'ব, সি দেখোন চলা ফিৰা কৰিব পৰাই নাই। এইবিলাক দিনৰ পৰা ৰিকভাৰী হ'বলৈ অলপ সময় লাগে, লাহে লাহে সকলো ঠিক হৈ যাব। আৰু কিমান দিন খাউণ্ড, মোৰ ধৈৰ্য আৰু হেৰাই গৈছে। যিকোনো মূল্যৰ বিনিময়ত ৰাজ ভাল হোৱাটো মই বিচাৰোঁ। সকলোবিলাক কথা মূল্যৰ সমাধান নহয় বৰঠাকুৰ। কিয় নহ'ব? মেডিকেল ছায়েন্স ইমান ডেভেলপ কৰাৰ পিছতো মোৰ ল'ৰাটোক ভাল কৰিবলৈ ট্ৰিটমেণ্ট এটা কিয় নোলাব? আপুনি মোক এটা ৰাস্তা দেখুৱাওক, তাক যলৈকে নিবলৈ কয় মই তালৈকে নিয়া ব্যৱস্থা কৰিম। মোৰ যি আছে চব তাৰ নামতেই খৰচ কৰিম। ৰোজ ৰ'ব, আপুনি অলপ ধৈৰ্য ধৰক। মই ইমানবোৰ অৰ্জন কৰিছোঁ কিহৰ বাবে? মোৰ একমাত্ৰ ল'ৰাটোৱে যদি এনেকৈ বিচনাত পৰি থাকিবলগীয়া হয় তেন্তে এইবোৰ টকা পইচা ঐশ্বৰ্য সম্পত্তি এইবোৰৰ কি মূল্য আছে কওক। আপুনি যদি ৰাজক বাহিৰলৈ নিব বিচাৰিছে তেতিয়াহ'লে মই এটা খবৰ কৰি চাওঁ ৰ'ব। সোনকালে কৰক খাউণ্ড, যিমান সোনকালে পাৰি তাৰ মই উন্নত চিকিৎসা কৰাটো বিচাৰিছোঁ। ৰাজে পাবলগীয়া চিকিৎসাখিনি পাই আছে, তাৰোপৰি ডাক্তৰ বৈদেহীটো তাৰ লগত সদায় লাগি আছে। তাৰ আকৌ ষ্ট্ৰক হোৱাৰ পাছত মোক কাৰো ওপৰত বিশ্বাস নোহোৱা হৈছে। আপুনি মোক বেয়া নাপাব, মোৰ এনে লাগিছে যেন তাৰ আৰু উন্নত চিকিৎসাৰ প্ৰয়োজন আছে নেকি। মই আপোনাৰ কথাবিলাক বুজি পাইছোঁ। ৰাজুক কলৈ নিব পাৰি তাৰ খা খবৰ এটা কৰি মই আপোনাক সোনকালে জনাই আছোঁ। আপুনি যলৈকে নিবলৈ কয় মই তালৈকে নিম। হ'ব, আপুনি চিন্তা নকৰিব, ৰাজ সোনকালে আৰোগ্য হোৱাটো ময়ো বিচাৰোঁ। থেংক ইউ, থেংক ইউ ডক্টৰ। কওক এতিয়া, চাহ কফি কিবা? নাই নালাগে, আজি দুদিনমানৰ পৰা মই কিবা খেলি মেলিৰ মাজতে আছোঁ। কি কৰিলে ৰাজৰ ভাল হ'ব সেই চিন্তাই মোক খুলি খুলি খাইছে। সেইকাৰণে ভাবিলোঁ আপুনি মোক কিবা এটা ৰাস্তা দেখুৱাব পাৰিব নেকি, সেইকাৰণে আপোনাৰ ওচৰলৈকে আহিলোঁ। আই উইল ট্ৰাই মাই বেষ্ট, আপুনি চিন্তা নকৰিব, মই আহোঁ দিয়ক। ঠিক আছে দিয়ক, মই আপোনাক সোনকালে খবৰ এটা দিম। থেংক ইউ। গাজনিৰ শব্দতে ভয় কৰিলে কেনেকৈ হ'ব? শুন, ভয় নকৰিবাচোন, বিজুলীহে মাৰিছে। মা, বিজুলীনো কেনেকৈ মাৰে? যেতিয়া মেঘবোৰ অশান্ত হৈ পৰে তেতিয়া মেঘবোৰৰ খং উঠে, আৰু মেঘবোৰৰ খং উঠিলে এচপৰা মেঘে আন চপৰা মেঘক খুন্দা মাৰে, আৰু তেতিয়া সেই মেঘবোৰ বিজুলী হয়, ঢেৰেকনি হয়, আৰু কেতিয়াবা ধুমুহাও হয়। সেইকাৰণে মেঘৰ খং উঠাব নালাগে ন মা? ৰ'বাচোন, তোমাৰ পাপাৰ ঠাণ্ডা লাগিছে নেকি? মই চাই আহোঁ, তুমি পঢ়ি থাকা দেই, একো নহয়, পঢ়া। তোমাক কথা এটা কওঁ, তুমি জানো এইখন ঘৰত থাকিব পাৰিবা বৈদেহী? মই পাৰিব লাগিব ৰাজ, তুমি থকালৈকে মই এইখন ঘৰত থাকিব লাগিব। যেতিয়া মই নোহোৱা হ'ম তেতিয়া? তোমাৰ ঠাণ্ডা লাগিছে নেকি? কাপোৰখন আৰু অলপ উঠাই দিম নেকি?
নালাগে, তুমি বহা চোন। আজি মোৰ গাটো বৰ ভাল লগা নাই। কেনেকুৱা লাগিছে? টেম্পাৰেচাৰটো ঠিকেই আছে। তোমাক কথা এটা কওঁ, তুমি জানো এখন ঘৰত থাকিব পাৰিবা বৈদেহী? মই পাৰিব লাগিব ৰাজ, তুমি থকালৈকে মই এইখন ঘৰত থাকিব লাগিব। যেতিয়া মই নোহোৱা হ'ম তেতিয়া এইখন ঘৰে তোমাক বহুত কৰিলে, মই সব বুজি পাইছোঁ। আচলতে এইখন ঘৰত তোমাক কোনো ভাল নাপায়। মই নিজৰ ইচ্ছাত বিয়া কৰাইছোঁতো, সেইবাবে সকলোৱে তোমাক বেয়া পায়। তুমিতো ভাল পোৱা, আৰু কোনেনো ভাল পাব লাগে? আৰু এতিয়া সকলোৱে মিলি তোমাক চৰিত্ৰহীনা সজাব খুজিছে। মই সব বুজি পাইছোঁ। এইখন ঘৰত তোমাৰ কোনো নিৰাপত্তা নাই, পৰ্ণিলৰ কোনো ভৱিষ্যত নাই। তুমি থাকোঁতে মোক আৰু বেলেগ নিৰাপত্তা কি লাগে ৰাজ? মই আৰু বেছিদিন নাথাকিম কিজানি। ৰাজ, যি টি কথা নক'বা, মোৰ ইমান যত্ন, ইমান কষ্ট অথলে নাযায়। তোমাক ভাল কৰাবৰ বাবে মই মোৰ একমাত্ৰ ল'ৰাটোকো মোৰ পৰা আঁতৰত ৰাখিছোঁ, আৰু তুমি কৈছা তুমি এখন ঘৰৰ পৰা গুচি যাব বৈদেহী। ইয়াত তুমি থাকিব নোৱাৰিবা বৈদেহী। তোমাৰ ওপৰত হোৱা ইমান অত্যাচাৰ, ইমান অপমান মই সহ্য কৰিব নোৱাৰা হৈছোঁ বৈদেহী। মই তোমাক অনুৰোধ কৰিছোঁ বৈদেহী, তুমি গুচি যোৱা, তুমি গুচি যোৱা বৈদেহী। মই ক'লৈ যাম ৰাজ, ক'ত গৈ মই শান্তি পাম? স্বামী গৃহৰ পৰা ওলাই গৈ ক'ত মই নিৰাপত্তা পাম? আদিত্যমে তোমাৰ দায়িত্ব ল'বনে? তুমি তেওঁৰ ওচৰলৈ গুচি যোৱা। মই নিজ ইচ্ছাৰে তোমাক আদিত্যমৰ কাষলৈ পঠাইছোঁ। মোৰ কোনো খং নাই, কোনো সুখ নাই, মাত্ৰ তুমি সুখী থাকা বৈদেহী। ৰাজ, তুমি তুমি কি ভাবিছা? আদিত্যম আৰু মোৰ মাজত কিবা ইলিগেল ৰিলেশ্যন আছে? তাৰমানে তুমি মোক সন্দেহ কৰিছা? তোমাৰ চকুৰ আগত আজি মই চৰিত্ৰহীনা হৈ পৰিলো? চৰিত্ৰহীনা? মই তোমাৰ ভালৰ কাৰণে কৈছোঁ বৈদেহী, মই তোমাক ইয়াত এৰি থৈ যাব নোৱাৰিম। নাই বিচৰা, তুমি মোৰ ভাল হোৱাটো বিচৰা নাই, এয়া তোমাৰ মোৰ প্ৰতি থকা বিদ্বেষ, ঘৃণা। এয়া তুমি মোক আদিত্যমৰ লগত সন্দেহ কৰা, আজি তোমাৰ মনৰ মাজত থকা বিষখিনি ওলাই পৰিছে। শুনা ৰাজ, আদিত্যমৰ লগত মোৰ এটা ভাল সম্পৰ্ক আছে, সেয়া সঁচা, কিন্তু সেই সম্পৰ্ক এক পবিত্ৰ সম্পৰ্ক, নিভাঁজ বন্ধুত্বৰ সম্পৰ্ক। আমাৰ কাৰণে আদিত্যমে কি কৰিছে তুমি জানা? সকলোৱে ভাবে মোৰ আৰু আদিত্যমৰ মাজত এক অবৈধ সম্পৰ্ক আছে। কিয় ভাবা তোমালোকে এনেকৈ? হা, বৰ্ণিলৰ নাম লগাবলৈ যাওঁতে শ্বিলঙত থকাৰ বাবে মোৰ যিটো অৱস্থা হৈছিলে, তাত নিজৰ ৰুমটো দি আমাক সহায় কৰিছিল, সেইবাবে তেওঁ শ্বিলঙৰ পৰা কেতিয়াবা মোক নিজৰ গাড়ীত লৈ আহে বাবে, সেইবাবে ভাবা নিজৰ মৃত পত্নীৰ জন্মদিনৰ দিনা কেক কাটিবৰ বাবে মোক তেওঁৰ ঘৰলৈ লৈ গৈছে। সেইকাৰণে আদিত্যম আৰু মোৰ মাজত অবৈধ সম্পৰ্ক হৈ গ'ল নহয়, চৰিত্ৰহীনা হৈ গ'লো মই তোমালোকৰ গোটেই ঘৰখনৰ মানুহবোৰে আগত। তুমি ইমানকে কিয় চৰিছা মা? চুপ, তুমি মনে মনে থাকা। যি আদিত্যমক তুমি সন্দেহৰ চকুৰে চোৱা, সেই আদিত্যমে কিন্তু উন্নত চিকিৎসাৰে তোমাৰ ভাল কৰাৰ চেষ্টা কৰিছিল, যিটো তোমাৰ মা বা তোমাৰ বাইদেউহঁতেও চিন্তা কৰা নাছিল।
তুমি হস্পিটালত থকাৰ কেইদিন যদি আদিত্য নাথাকিলেহেঁতেন বৰ্ণিলে অকলে অকলে হোষ্টেলত থাকিবলগীয়া হ'লহেঁতেন। বেলেগে মোক ভুল বুজিছে, চৰিত্ৰহীনা বুলি কৈছে। মই সহ্য কৰি আছিলোঁ, কিন্তু এতিয়া এতিয়া তুমিও মোক ভুল বুজিছা। আদিত্যমৰ লগত সন্দেহ কৰা মানে আৰু পাকে তুমিও মোক চৰিত্ৰহীনা বুলিয়ে ভাবিলা। নহয় বৈদেহী, মই তোমাক ভুল বুজা নাই বৈদেহী, নাই ভুল বুজা। তুমি আজি মোক শিখাৰ কথা কলা, আদিত্যমলৈ যে মোক গুচি যাব কলা, তাতেই মই সকলোখিনি বুজি পাই গলো ৰাজ। মই আজি সঁচাকৈ সকলো হেৰুৱালো ৰাজ, তোমাকো হেৰুৱালো। Lotus Matte Gel SPF 50 ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। जियोनी सेल्फी स्टैंड A1 वेस्मॉल कैंडिड डस्टिंग पाउडर LIC ऑफ इंडिया हर्पल आपके साथ बी नेचुरल केवल जूस नो एक्सक्यूज मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर।